যুদ্ধই জোকাৰিছে বিশ্ব মধ্যপ্ৰাচ্যৰ যুদ্ধই এতিয়া সমগ্ৰ বিশ্বতে জোকাৰণি তুলিছে বিশ্বৰ বহু আখাৰী দেশৰ ৰাজনীতি আভ্যন্তৰীণ ৰাজনীতিটো জোকাৰণি সৃষ্টি কৰিছে আভ্যন্তৰীণ ৰাজনীতিও জটিল কৰি তোলা পৰিলক্ষিত হৈছে আৰু তাৰ ভিতৰত অন্যতম হ'ল ইংলেণ্ড হয় ব্ৰিটিছ ৰাজনীতি এই মুহূৰ্তত তোলপাৰ লগাইছে এই যুদ্ধক কেন্দ্ৰ কৰি যাৰ পৰিপ্ৰেক্ষিতত আনকি গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হ'ল যুদ্ধই 39 দিনত ভৰি দিছে আৰু তেনে সময়তে লণ্ডনৰ ৰাজনীতি এই মুহূৰ্তত তোলপাৰ লাগিছে যুদ্ধক কেন্দ্ৰ কৰি এটা প্ৰতিবাদী সমদলক কেন্দ্ৰ কৰি হয় আৰু লণ্ডনত বাহিৰ কৰা পেলেষ্টাইনৰ এই প্ৰতিবাদী সমদলৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিছিল ঋষি সুনক মন্ত্ৰীসভাৰ গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেনে আৰু সুয়েলা ব্ৰেভাৰমেনৰ সেই পক্ষপাতিত্বমূলক মন্তব্য কেন্দ্ৰ কৰিয়েই ব্ৰিটিছৰ ৰাজনীতি উত্তাল হৈ পৰিল বা এক জটিল পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল প্ৰধানমন্ত্ৰী ঋষি সুনাক আৰু যাৰ বাবে পদত্যাগ কৰিবলৈ বাধ্য হ'ল গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেনে হয় ঋষি সুনাক মন্ত্ৰীসভাৰ ভাৰতীয় বংশোদ্ভৱৰ গৃহমন্ত্ৰী মহিলা গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেন আৰু এই সুয়েলা ব্ৰেভাৰমেনে ইজৰাইলে যেনেদৰে পেলেষ্টাইনীৰ ওপৰত আক্ৰমণ চলাই আছে বা হত্যাযোগ্য অমানসিক হত্যাযোগ্য চলি আছে গাজা ষ্ট্ৰীপত আৰু তাৰ সমৰ্থন কৰি এক প্ৰকাৰ পক্ষপাতিত্বমূলক মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে আৰু যি পৰিস্থিতিত এতিয়া ব্ৰিটেইনৰ ৰাজনীতিত পুনৰ প্ৰত্যাৱৰ্তন ঘটা দেখিবলৈ পোৱা হ'ল প্ৰাক্তন প্ৰধানমন্ত্ৰী ডেভিড কেমেৰুনক ব্ৰিটেইনৰ আভ্যন্তৰীণ ৰাজনীতিৰ এই জটিল পৰিস্থিতি চম্ভালিবৰ বাবেই ডেভিড কেমেৰুনক অৰ্পণ কৰা হ'ল বিদেশ মন্ত্ৰীৰ দায়িত্ব উল্লেখযোগ্য যে যুদ্ধকালীন পৰিস্থিতিত দ্বিতীয় মহাসমৰৰ সময়তহে মন্ত্ৰীসভাৰ সাল সলনি কৰা হৈছিল আৰু সেই দ্বিতীয় মহাসমৰৰ যেন পুনৰাবৃত্তি ঘটা পৰিলক্ষিত হ'ল হামাছ আৰু ইজৰাইলৰ এই যুদ্ধৰ সময়ছোৱাত ব্ৰিটেইনৰ ৰাজনীতিত দ্বিতীয় মহাসমৰৰ সময়ত হলঠেকত পৰা নেভিল চেম্বাৰলেইনক অপসাৰণ কৰি উইনষ্টন চাৰ্চিলক প্ৰধানমন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে এতিয়া আহিছোঁ সুয়েলা ব্ৰেভাৰমেন ভাৰতীয় বংশোদ্ভৱৰ এইগৰাকী গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেনে কিহৰ কাৰণে পদত্যাগ কৰিবলগীয়া হ'ল ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে এটা প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছিল ইজৰাইলৰ হত্যাযজ্ঞৰ বিৰুদ্ধে ইজৰাইলৰ নৰসংহাৰৰ বিৰুদ্ধে এই প্ৰতিবাদী সমদল বাহিৰ কৰিছিল লণ্ডনৰ ৰাজপথত পেলেষ্টাইনী লোকসকলে আৰু এই প্ৰতিবাদী সমদলকাৰীসকলৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিলে সুয়েলা ব্ৰেভাৰমেনে সুয়েলা ব্ৰেভাৰমেনে কৈছে যে পেলেষ্টাইনীসকল সন্ত্ৰাসবাদী আৰু যিসকলে প্ৰতিবাদ কৰিবলৈ ৰাজপথলৈ ওলাই আহিছে তেওঁলোক পেলেষ্টাইনীৰ সন্ত্ৰাসবাদীৰ সমৰ্থক বুলি অভিহিত কৰিছে কেৱল ইমানেই নহয় তেওঁ লগতে এটা সংবাদ প্ৰতিষ্ঠানৰ সন্মুখত উল্লেখ কৰিছে যে এনেকুৱা ধৰণৰ প্ৰতিবাদ প্ৰায়ে আয়াৰলেণ্ডত দেখিবলৈ পোৱা যায় লগতে কৈছে যে এইসকল প্ৰতিবাদকাৰীয়ে গাজাৰ মানৱীয় সাহায্যৰ বাবে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা নাই একো একোটা দাবীৰ বাবে ইছলামিক গোটসমূহৰ দাবীৰ প্ৰতি সমৰ্থন জনাই এনেকুৱা ধৰণৰ প্ৰতিবাদী মিছিল বাহিৰ কৰা বুলিহে উল্লেখ কৰে সুয়েলা ব্ৰেভাৰমেনে আৰু যাৰ বাবে এনেকুৱা ধৰণৰ বিৰূপ মন্তব্যৰ পাছতে সমগ্ৰ দেশখনত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল আৰু বহুতেই একাংশই ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাকক আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰথম অৱস্থাত ঋষি সুনাকেও গৃহমন্ত্ৰীগৰাকীৰ এই ভাষ্যক এক প্ৰকাৰ সমৰ্থন আগবঢ়াইছিল যদিও প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া তুংগত উঠাত পৰিস্থিতি বিষম প্ৰত্যক্ষ কৰিয়াব শেষত সুয়েলা ব্ৰেভাৰমেনক পদত্যাগ কৰিবলৈ নিৰ্দেশ দিলে ঋষি সুনাকে আৰু যাৰ বাবে এক নতুন ৰণকৌশল প্ৰস্তুত কৰি মন্ত্ৰীসভাৰ ৰদ বদল ঘটালে আৰু যাৰ বাবে ডেভিড কেমেৰুন যি 2010 চনৰ পৰা 2016 চনলৈ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী আছিল ডেভিড কেমেৰুনক পুনৰ বিদেশ মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হ'ল এতিয়া আশা কৰা হৈছে যে ডেভিড কেমেৰুনৰ অন্তৰ্ভুক্তিয়ে ব্ৰিটেইনৰ বৈদেশিক আৰু আন্তঃৰাষ্ট্ৰীয় কূটনীতিত ভাৰসাম্য আনিবলৈ সক্ষম হ'ব আনফালে যুদ্ধৰ জুই জ্বলিয়ে আছে কাৰণ হামাছ আৰু ইজৰাইলৰ মাজৰ এই যুদ্ধৰ জুইকুৰা দপদপাই জ্বলি আছে বিশেষকৈ আল চাইফা হস্পিটেলত যি ধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে 2000ৰো অধিক লোক তাত চিকিৎসাধীন হৈ আছে কোনো লোকক হস্পিটেলৰ পৰা বাহিৰলৈ ওলাই যাবলৈ দিয়া হোৱা নাই এইখিনি মুহূৰ্তত যোন লোকে হস্পিটেলৰ পৰা বাহিৰ ওলাইছে তাকেই গুলীয়াই হত্যা কৰিছে ইজৰাইলে
মুঠৰ ওপৰত মানৱতাক জলাঞ্জলি দি এনেকুৱা ধৰণৰ ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰি গৈছে ইজৰাইলে। কোনোপধ্যেই হামাছক নিঃশেষ নকৰা পৰ্যন্ত তেওঁলোকে আৰু পিছুৱাই নাহে, এই স্থিতি বাৰে বাৰে প্ৰকাশ কৰি গৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। বিশেষকৈ আল ছাইফা হস্পিটেলত যিসকল শিশুৰ মৃত্যু হৈছে, এই শিশুৰ মৃত্যুৰ খবৰে কিন্তু সকলোকে জোকাৰি গৈছে। বিশেষকৈ ৰাষ্ট্ৰসংঘই যথেষ্ট উদ্বেগ প্ৰকাশ কৰিছে, য'ত ৰাষ্ট্ৰসংঘই শেহতীয়াকৈ কৈছে যে বহু লোক হতাহত হৈছে, ৰাষ্ট্ৰসংঘৰ বহু কৰ্মীৰ মৃত্যু হৈছে। আনহাতে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, বিশ্ব স্বাস্থ্য সংস্থায়ো এই বিষয়ত যথেষ্ট উদ্বেগ প্ৰকাশ কৰি তেওঁলোকেও কৈছে যে বিশ্ব স্বাস্থ্য সংস্থাৰো বহু কৰ্মী এই মুহূৰ্তত হতাহত হৈছে গাজা ষ্ট্ৰীপত। ৰাষ্ট্ৰসংঘই সদৰি কৰা তথ্য অনুসৰি এই মুহূৰ্তলৈকে 12,000ৰো অধিক লোক মৃত্যুমুখত পৰিছে গাজা ষ্ট্ৰীপত, তাৰ ভিতৰত অধিকাংশ শিশুৰ মৃত্যু হৈছে। ইফালে এই জুইকুৰা পশ্চিম এছিয়াৰ ফালে ধাৱমান হোৱা পৰিলক্ষিত হৈছে। পুটিনৰ বাহিনীয়েও এই মুহূৰ্তত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। ছিৰিয়াত থকা আমেৰিকাৰ ঘাটি, ইৰাকত থকা আমেৰিকাৰ ঘাটিত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে পুটিন বাহিনীয়ে। আমেৰিকাৰ মদতপুষ্ট বাহিনীৰ বিৰুদ্ধে যুদ্ধত নামিছে পুটিন বাহিনী, যি এই মুহূৰ্তত পশ্চিম এছিয়াতো এতিয়া উত্তেজনা বৃদ্ধি কৰিছে যুদ্ধৰ। আৰু ইফালে ছিৰিয়াত আক্ৰমণ অব্যাহত ৰাখিছে আমেৰিকাই। ইৰাণ মদতপুষ্ট যিসমূহ বাহিনী আছে, সন্ত্ৰাসবাদী গোট, সেইসমূহৰ বিৰুদ্ধে ব্যাপক অভিযান আৰম্ভ কৰিছে আমেৰিকা। ইৰাণ আৰু আমেৰিকাৰ মাজত বোকা ছুটিওৱাৰ খেল অব্যাহত আছে এই যুদ্ধক লৈ, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া উভয় দেশে আনখন দেশক অভিযোগ কৰা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ ইৰাণে কৈছে যে হামাছ আৰু ইজৰাইল যুদ্ধৰ প্ৰকৃত অপৰাধী হ'ল আমেৰিকা। আৰু ঠিক তেনেদৰে আমেৰিকাই দৃষ্টি ৰাখিছে, তীক্ষ্ণ নিৰীক্ষণ ৰাখিছে যে ইৰাণ মদতপুষ্ট সন্ত্ৰাসবাদী সংগঠনসমূহক কেনেদৰে নাকি লগাব পৰা যায়, আৰু যাৰ বাবে ইৰাণক সকীয়াই আহিছে যাতে এই যুদ্ধত হস্তক্ষেপ নকৰে ইৰাণে। মুঠৰ ওপৰত যুদ্ধৰ উত্তেজনা এতিয়া সৰ্বত্ৰে বিয়পি পৰা পৰিলক্ষিত হৈছে। সমগ্ৰ বিশ্বজুৰি যুদ্ধৰ উত্তেজনা এতিয়া বিয়পি পৰা পৰিলক্ষিত হৈছে।